নমস্কাৰ, মই শুনিলোঁ অৰিমত ইউটিউব চেনেল নতুনকৈ আপোনালোকে খুলিছে। মই এই ক্ষেত্ৰত শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আমাৰ এই ক্ষেত্ৰত বিশেষকৈ গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভৰে আপোনালোকে এটা শাখা। গতিকে মই ভাবোঁ যে সমাজৰ প্ৰকৃত স্বৰূপটো আপোনালোকে উদঙ্গাই দিয়ক, নিৰ্ভয় নিৰ্ভীকভাৱে আপোনালোকে আগুৱাই আহক, সৎ সাহস লৈ আগুৱাই থাকিব ফৰ দ্য গ্ৰেটাৰ ইণ্টাৰেষ্ট টু দ্য পিপল। তলৰ মানুহৰ, জমিনৰ মানুহৰ খবৰ আপোনালোকে প্ৰকৃতভাৱে আগুৱাই লৈ যাওক। দুখীয়া মানুহ এপ্লিকেশ্যন কৰিব নাজানে, দুখীয়া মানুহ ডাঙৰ অফিচাৰৰ ওচৰত আজিকালি যোৱাটো বহুত কঠিন। জেগাই জেগাই যিবিলাক ইছ্যু হৈ থাকে, সাংঘাতিক ঘটনা হৈ থাকে, যিবোৰ হয়তো হাতচিমাৰিলৈকে যাব নোৱাৰে, দিছপুৰলৈকে যাব নিদিয়ে, তেনেহ'লে এই ক্ষেত্ৰত আপোনালোকৰ ভূমিকা যথেষ্ট থাকিব। আপোনালোকে নিশ্চয় সেই ইছ্যুবিলাক, সেই দুখীয়া মানুহৰ আৰ্তনাদবিলাক আপোনালোকে আপোনালোকৰ চেনেলত বজাই থাকিব। আৰু সকলোৱে মই ভাবোঁ যে এই ক্ষেত্ৰত আমাৰ এনেকুৱা খবৰ দিয়া চেনেলবিলাকেই বৰ্তি থাকিব। এনেকুৱা প্ৰকৃত যিবিলাক সঁচা কথা ৰাখি পেলাই নিউজ কৰা, সেইবিলাক ৱেটফুল হয়। আৰু মই ভাবোঁ যে আপোনালোকৰ অভিমত ইউটিউব চেনেল দিনক দিনে আপোনালোকে আগুৱাই থাকক, আগবাঢ়ি আহক। এই মই ৱেলকাম কৰিছোঁ।